আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো সংগীতা শৰ্মাই। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, জনসাধাৰণৰ বিত্তীয় লেনদেনৰ সমস্যা দূৰ কৰাৰ উদ্দেশ্যে ৰাজ্যত অহা 31 মাৰ্চৰ ভিতৰত 57টা নতুন বেংক স্থাপনৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্ত, ৰাজ্যৰ 5টা বিধানসভা সমষ্টিত 30 অক্টোবৰত হ'বলগীয়া উপ নিৰ্বাচনৰ প্ৰচাৰৰ সামৰণি, ভোটগ্ৰহণ আৰু ভোটগণনাত কোভিড বিধি মানি চলাৰ বাবে নিৰ্বাচন আয়োগৰ নিৰ্দেশ, কোভিডৰ নতুন নিৰ্দেশনা ঘোষণা, বিবাহ ধৰ্মীয় অনুষ্ঠানত সৰ্বাধিক 200 জন লোকৰ অংশগ্ৰহণৰ অনুমতি, আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ প্ৰাক্তন বাতৰি পৰিৱেশক অবন বৰপূজাৰীৰ দেহাৱসান আৰু T20 বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ছুপাৰ 12 পৰ্যায়ৰ এখন খেলত আজি শ্ৰীলংকা অষ্ট্ৰেলিয়াৰ মুখামুখি। ভাৰতে কোভিড-19 প্ৰতিষেধকৰ 100 কোটিতকৈও অধিক পালি প্ৰদানেৰে ইতিহাস ৰচাৰ বাবে আকাশবাণীয়ে দেশৰ চিকিৎসক, নাৰ্ছ আৰু আগশাৰীৰ কৰ্মীসকলৰ লগতে প্ৰতিষেধক গ্ৰহণ কৰি এই লক্ষ্যত উপনীত হোৱাটো সম্ভৱ কৰি তোলা জনসাধাৰণলৈ অভিবাদন জনাইছে। একে সময়তে আমি শ্ৰোতাসকলক কোভিড-19 বিৰোধী যুঁজখন এতিয়াও সমাপ্ত হোৱা নাই বুলি সকীয়াই দিব খুজিছো। সমূহ শ্ৰোতাকে আমি দুয়োপালি প্ৰতিষেধক গ্ৰহণ কৰাৰ লগতে আনকো এই ক্ষেত্ৰত সহায় কৰিবলৈ আহ্বান জনাইছো। উৎসৱৰ এই সময়ছোৱাত সকলোকে 3টা সহজ কোভিড বিধি মানি নিজকে সুৰক্ষিত কৰি ৰাখিবলৈও আমি আহ্বান জনাইছো। মাস্ক পৰিধান কৰক, 2 গজ দূৰত্ব বৰ্তাই ৰাখক আৰু হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক। কোভিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ 011-239-7846 অথবা 1075 আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ 104 ফোন কৰিব পাৰিব। আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগে আজাদী কা অমৃত মহোৎসৱ উপলক্ষে আয়োজন কৰা বছৰজোৰা কুইজ প্ৰতিযোগিতাৰ কালিৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দি বিজয়ী হৈছে হাফলঙৰ ৰিচা দেৱ। কালিৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰ হৈছে সৰোজিনী নাইডুৰ জন্মদিনৰ সৈতে সংগতি ৰাখি ভাৰতত প্ৰতি বছৰে ফেব্ৰুৱাৰী মাহৰ 13 তাৰিখে ৰাষ্ট্ৰীয় নাৰী দিৱস পালন কৰা হয়। উল্লেখযোগ্য যে প্ৰতি বুধবাৰে 6:45ৰ আঞ্চলিক বাতৰিত শ্ৰোতাসকলক এটাকৈ প্ৰশ্ন সোধা হয়। শ্ৰোতাসকলে সেইদিনাই নিশা 8 বজাৰ পূৰ্বে SMS বা হোৱাটছএপযোগে 97166-80969 নম্বৰলৈ উত্তৰ পঠিয়াব পাৰে। ৰাজ্যত অহা বছৰৰ 31 মাৰ্চৰ ভিতৰত মুঠ 57টা নতুন বেংক স্থাপন কৰা হ'ব। ৰাজ্যৰ জনসংখ্যাৰ অনুপাতে বেংকৰ সংখ্যা কম হোৱাৰ পৰিপ্ৰেক্ষিতত বিত্তীয় লেনদেনত সৃষ্টি হোৱা সমস্যা দূৰ কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰে এই সিদ্ধান্ত লৈছে। বিত্ত ৰাজ্যমন্ত্ৰী ডঃ ভাগৱত কিষাণ ৰাও কাৰাডে কালি গুৱাহাটীত আয়োজিত এটি অনুষ্ঠানত অংশ লৈ এই বিষয়ে প্ৰকাশ কৰে। মন্ত্ৰীগৰাকীয়ে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উত্তৰ পূবৰ ৰাজ্যসমূহত অৰ্থনৈতিক উন্নয়নৰ ক্ষেত্ৰত থকা আঁহোৱাসমূহৰ বুজ লৈ উন্নয়ন ক্ষিপ্ৰ কৰি তোলাৰ বাবে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিবলৈ দিয়া নিৰ্দেশ অনুসৰি তেওঁ অসম, মণিপুৰ আৰু ত্ৰিপুৰা ভ্ৰমণৰ বাবে আহিছে। উত্তৰ পূৰ্বাঞ্চলত 3-দিনীয়া ভ্ৰমণসূচীৰে অহা মন্ত্ৰীগৰাকীয়ে কালি গুৱাহাটীৰ মাছখোৱাৰ প্ৰাগজ্যোতি সাংস্কৃতিক প্ৰকল্পত আয়োজিত ঋণ প্ৰসাৰৰ এটা কাৰ্যসূচীত অংশ লৈ এইদৰে কয়। মন্ত্ৰীগৰাকীয়ে এই অনুষ্ঠানত ৰাজ্যখনত ধনজন যোজনা, মুদ্ৰা ঋণ আৰু কিষাণ ক্ৰেডিট কাৰ্ডৰ হিতাধিকাৰী বাছনিকে ধৰি আঁচনিসমূহৰ ৰূপায়ণক লৈ সন্তুষ্টি প্ৰকাশ কৰে। তেওঁ কয় যে বিত্তীয় ক্ষেত্ৰৰ শিক্ষিতৰ হাৰ বাঢ়িলেহে ৰাজ্যখনত অৰ্থনৈতিক উন্নয়নৰ গতি ত্বৰান্বিত হ'ব। এতিয়াৰে পৰা অসমৰ প্ৰতিখন জিলাতে ভ্ৰাম্যমান ATMৰ উপৰি ভ্ৰাম্যমান বিত্তীয় শিক্ষা অভিযানৰ কাৰ্যসূচী গ্ৰহণ কৰা হ'ব। ইয়াৰ দ্বাৰা গ্ৰামাঞ্চলৰ জনসাধাৰণেও ঋণ লোৱাকে ধৰি বিভিন্ন বিষয়ত সহজে অৱগত হ'ব পাৰিব। এই অনুষ্ঠানত কেইবাটাও বেংকৰ শীৰ্ষ বিষয়াসকলে অংশগ্ৰহণ কৰে। ৰাজ্যৰ 5টা বিধানসভা সমষ্টিত 30 অক্টোবৰত হ'বলগীয়া উপ নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ কালি বিয়লি সামৰণি পৰে। ৰাজ্যিক নিৰ্বাচন আয়োগে দিয়া নিৰ্দেশ অনুসৰি কালি বিয়লি 5 বজাৰ পাছত অৰ্থাৎ নিৰ্বাচনৰ 72 ঘণ্টা পূৰ্বৰ এই সময়ছোৱাত কোনো ৰাজনৈতিক দলে কোনো ধৰণৰ প্ৰচাৰ অভিযান চলাব নোৱাৰিব। আয়োগে সভা সমিতিৰ লগতে সমদল, নিৰ্বাচন কেন্দ্ৰিক মনোৰঞ্জন ধৰ্মীয় অনুষ্ঠান আৰু কোনো মাধ্যমতে ৰাইজক নিৰ্দিষ্ট এগৰাকী প্ৰাৰ্থীক ভোটদানৰ বাবে আকৰ্ষণ কৰিবলৈ কোনো দল বা ব্যক্তিয়ে অনুষ্ঠান বা কাৰ্যসূচী গ্ৰহণ কৰিব নোৱাৰিব বুলি স্পষ্ট কৰি দিছে। কালি প্ৰচাৰৰ অন্তিম দিনটোত বিভিন্ন ৰাজনৈতিক দলে নিজৰ নিজৰ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ অভিযান চলায়। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ভৱানীপুৰ সমষ্টিৰ দলীয় প্ৰাৰ্থী ফণীধৰ তালুকদাৰৰ হৈ সৰুপেটাত প্ৰচাৰ চলোৱাৰ লগতে কোকৰাঝাৰ জিলাৰ গোঁসাইগাঁৱৰ শ্যামাগুৰিত মিত্ৰজোঁটৰ প্ৰাৰ্থী জিৰণ বসুমতাৰীৰ হৈ আৰু তামোলপুৰ সমষ্টিত মিত্ৰজোঁটৰ প্ৰাৰ্থী জলেন দুইমাৰীৰ হৈ প্ৰচাৰ চলায়। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে তামোলপুৰ, গোঁসাইগাঁও আৰু ভৱানীপুৰত নিৰ্বাচনী প্ৰচাৰ চলায়। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ভৱানীপুৰ সমষ্টিৰ দলীয় প্ৰাৰ্থীৰ হৈ কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে।
ৰাজ্যিক নিৰ্বাচন আয়োগে অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে জাৰি কৰা কোভিড সম্পৰ্কীয় নিৰ্দেশনা মানি ভোটগ্ৰহণ অনুষ্ঠিত কৰাৰ লগতে 2 নৱেম্বৰত ভোটগণনা সম্পূৰ্ণ কোভিড বিধি মানি সম্পন্ন কৰিবলৈ নিৰ্দেশ দিছে। নিৰ্বাচন হ'বলগীয়া জিলাকেইখনত আজি সন্ধিয়া 5 বজাৰ পৰা 30 অক্টোবৰ সন্ধিয়া 5 বজালৈ সুৰা নিষিদ্ধ কৰা হৈছে। ভোটগণনা সমাপ্ত নোহোৱা পৰ্যন্ত সুৰা নিষিদ্ধ ঘোষণা কাৰ্যকৰী হৈ থাকিব। উল্লেখযোগ্য যে গোসাইগাঁও, ভৱানীপুৰ, তামোলপুৰ, মৰিয়নী আৰু থাওৰা সমষ্টিত হ'বলগীয়া নিৰ্বাচনত 31 গৰাকী প্ৰাৰ্থী প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে। 1135টা ভোটকেন্দ্ৰত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। ৰাজ্য চৰকাৰে কালি পুনৰ কোভিড 19ৰ সংশোধিত মানসম্পন্ন পৰিচালনা বিধি ঘোষণা কৰিছে। জনসমাৱেশৰ ক্ষেত্ৰত কিছু শিথিলতাৰে ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে কালি প্ৰকাশ কৰা নতুন বিধি অনুসৰি বিয়া আৰু ধৰ্মীয় অনুষ্ঠানত এপালি কোভিড প্ৰতিষেধক লোৱা 200জনতকৈ অধিক লোকৰ সমাগম হ'ব নোৱাৰিব। কোনো প্ৰেক্ষাগৃহৰ ভিতৰত মুঠ বহা আসনৰ 50% আসনতহে অনুমতি দিয়া হ'ব। আনহাতে অন্ত্যেষ্টিক্ৰিয়াত 100জনতকৈ অধিক ব্যক্তিৰ সমাগম হ'ব নোৱাৰিব। আনহাতে সভা সমিতিৰ ক্ষেত্ৰত সংশ্লিষ্ট জিলাৰ কোভিড পৰিস্থিতিৰ ওপৰত নিৰ্ভৰ কৰি ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে জনসমাগমৰ সীমা নিৰ্ধাৰণ কৰিব। একেদৰে ঐতিহ্যপূৰ্ণ ধৰ্মীয় অনুষ্ঠানত প্ৰতি ঘণ্টাত 2 পালি প্ৰতিষেধক লোৱা 60জন ব্যক্তিক প্ৰৱেশৰ অনুমতি দিয়া হ'ব। সাপ্তাহিক 7 বজাৰসমূহ সৰ্বাধিক 6 ঘণ্টা সময় খুলিব পাৰিব। ৰাজ্যত কোভিডৰ দৈনিক সংক্ৰমণৰ হাৰ কালি 0.64% হ্ৰাস পাইছে। কালি 37,836টা নমুনা পৰীক্ষাৰ অন্তত 244জনৰ দেহত এই ভাইৰাছৰ সংক্ৰমণ ধৰা পৰে। ইয়াৰ ভিতৰত 75জন কামৰূপ মহানগৰ জিলাৰ লোক। ৰাজ্যত কালি আৰোগ্যৰ হাৰ 98.39% বৃদ্ধি পাইছে। কালিৰ দিনটোত 6জন লোকে এই ৰোগত আক্ৰান্ত হৈ প্ৰাণ হেৰুৱাইছে। ইপিনে ৰাজ্যত কোভিডৰ প্ৰথম পালি প্ৰতিষেধক গ্ৰহণ কৰা লোকৰ সংখ্যাই কালি 2 কোটি অতিক্ৰম কৰে। ভাৰত চৰকাৰৰ কোৱিন পৰ্টেলৰ তথ্য অনুসৰি কালিলৈকে অসমত 2 কোটিৰো অধিক লোকক কোভিডৰ প্ৰথম পালি প্ৰতিষেধক প্ৰদান কৰা হয়। আনহাতে কালি বিয়লি 3:30 বজালৈ অসমত 76,06,337গৰাকী লোকে দ্বিতীয় পালি প্ৰতিষেধক গ্ৰহণ কৰিছে। বিয়লি পৰ্যন্ত প্ৰথম আৰু দ্বিতীয় পালি মিলাই ৰাজ্যৰ মুঠ 2,76,09,900 পালি প্ৰতিষেধক দিয়া হৈছে। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কোভিডৰ বিৰুদ্ধে চলোৱা প্ৰতিষেধক অভিযানত লাভ কৰা সফলতাৰ বাবে চিকিৎসক, স্বাস্থ্যকৰ্মী, আশাকৰ্মী, অংগনবাদী কৰ্মী, সহায়িকা, গাঁওবুঢ়াসকলৰ লগতে অসমবাসীৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰিছে। শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰিব। ৰাজ্যৰ 5টা বিধানসভা সমষ্টিত অহা 30 অক্টোবৰত হ'বলগীয়া উপ নিৰ্বাচনৰ বাবে নিৰ্বাচন আয়োগে এটা বিজ্ঞাপনযোগে জাননী জাৰি কৰিছে। মুখ্য নিৰ্বাচনী বিষয়াৰ দ্বাৰা প্ৰচাৰিত এই জাননীত প্ৰকাশ কৰা মতে ভোটগ্ৰহণ কেন্দ্ৰত ভোটদানৰ প্ৰাক মুহূৰ্তত ভোটাৰসকলে ভোটাৰ পৰিচয় পত্ৰ দেখুওৱাটো আৱশ্যকীয়। অৱশ্যে ভোটাৰ পৰিচয় পত্ৰৰ বিকল্প হিচাপে ভোটাৰসকলে আধাৰ কাৰ্ড, MGNREGA জব কাৰ্ড, হেল্থ ইঞ্চুৰেঞ্চ স্মাৰ্ট কাৰ্ড, ড্ৰাইভিং লাইচেন্স, পেন কাৰ্ড, পাছপোৰ্ট, ফটোগ্ৰাফৰ সৈতে পেঞ্চনৰ নথি, চাকৰিয়ালৰ ফটোযুক্ত পৰিচয় পত্ৰ, সাংসদ, বিধায়ক, বিধান পৰিষদৰ সদস্যসকলৰ পৰিচয় পত্ৰ, নতুবা ৰাষ্ট্ৰীয় জনসংখ্যা পঞ্জীৰ অধীনত ভাৰতৰ সহপঞ্জীয়কে প্ৰদান কৰা স্মাৰ্ট কাৰ্ড আদি দেখুৱাই ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰিব। অধিক তথ্যৰ বাবে ভোটাৰে নিৰ্বাচন আয়োগৰ বিনামূলীয়া ভোটাৰ হেল্পলাইন নম্বৰ 1950-ত ফোন কৰিব পাৰিব। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ প্ৰাক্তন বাতৰি পৰিৱেশক, কবি, ঔপন্যাসিক অবন বৰপূজাৰীৰ আজি পুৱা গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত দেহাৱসান ঘটে। কিছুদিন ধৰি দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ থকা বৰপূজাৰীৰ মৃত্যুৰ সময়ত বয়স আছিল 82 বছৰ। জনপ্ৰিয় বাতৰি পৰিৱেশকগৰাকী হাস্য ৰোগবোধ আৰু অতি অমায়িক স্বভাৱেৰে সকলোৰে প্ৰিয় আছিল। 1964 চনত আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ ঘোষক হিচাপে কৰ্মজীৱন আৰম্ভ কৰা বৰপূজাৰীয়ে 1966 চনত আকাশবাণী দিল্লীত বাতৰি পৰিৱেশক হিচাপে যোগদান কৰে। 1984 চনত তেওঁ পুনৰ আকাশবাণী গুৱাহাটী কেন্দ্ৰলৈ বদলি হৈ আহে। 2000 চনত তেওঁ আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰাই অৱসৰ গ্ৰহণ কৰে। অনুবাদৰ ক্ষেত্ৰত অতি দক্ষ অবন বৰপূজাৰীয়ে আকাশবাণী দিল্লীৰ পৰা সংবাদ বিচিত্ৰা নামৰ এটি অনুষ্ঠানো প্ৰযোজনা কৰিছিল। মৃত্যুৰ সময়ত তেওঁ সহধৰ্মিনী, আকাশবাণীৰ প্ৰাক্তন বিষয়া বন্তি বৰপূজাৰী আৰু পুত্ৰক এৰি থৈ যায়। আজি দিনৰ ভাগত গুৱাহাটীৰ ভূতনাথ শ্মশানত তেওঁৰ শেষকৃত্য সম্পন্ন কৰা হ'ব। কামৰূপ মহানগৰ জিলা পথ সুৰক্ষা সমিতিয়ে জিলাখনত পথ দুৰ্ঘটনা ৰোধ কৰাৰ বাবে নো হেলমেট নো পেট্ৰল নীতি কঠোৰভাৱে কাৰ্যকৰী কৰাৰ সিদ্ধান্ত লৈছে।
অৰ্থাৎ হেলমেট পৰিধান নকৰাকৈ অহা দুচকীয়া বাহনৰ চালকক কোনো পেট্ৰল ডিপুতে পেট্ৰল ক্ৰয় কৰিবলৈ দিয়া নহ'ব। তদুপৰি হেলমেট পৰিধান নকৰাকৈ দুচকীয়া বাহন চলাই অহা চৰকাৰী বেচৰকাৰী কাৰ্যালয়ৰ বিষয়া কৰ্মচাৰীক কাৰ্যালয়ত আৰু ছাত্ৰ ছাত্ৰীক শিক্ষানুষ্ঠানত প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব। একেদৰে গাড়ী চালকে ছিট বেল্ট পৰিধান নকৰিলে জৰিমনা ভৰিব লাগিব। কোভিডসৃষ্ট পৰিস্থিতিৰ বাবে বিগত ডেৰ বছৰৰ স্থবিৰতাৰ পাছত সমাগত দীপাৱলীৰ পূৰ্বে 130 বছৰ পুৰণি বৰপেটাৰ থলুৱা আতচবাজী উদ্যোগটোলৈ পুনৰ সক্ৰিয়তা ঘূৰি আহিছে। শব্দবিহীন আৰু অধিক সুৰক্ষিতভাৱে ৰাইজৰ মাজত বৰপেটাৰ এই আতচবাজীসমূহৰ চাহিদা অতি বেছি, কিন্তু সেই অনুপাতে আন্তঃগাঁথনিৰ ভালেমান অসুবিধাৰ বাবে সুযোগ থকা স্বত্তেও উদ্যোগটোৰ প্ৰয়োজনীয় বিকাশ হোৱা নাই। বৰপেটা আতচবাজী শিল্প সমবায় সমিতি লিমিটেডৰ সভাপতি গোপজিৎ দাসে জনোৱা মতে, শেহতীয়াকৈ অসম চৰকাৰে আতচবাজীৰ উদ্যোগীসকলক সুদবিহীন ঋণ প্ৰদান কৰিবলৈ ঘূৰ্ণীয়মান পুঁজি যোগানৰ বিষয়ে ঘোষণা কৰিছে। শীঘ্ৰে এই পুঁজিৰ যোগান ধৰিলে বছৰজুৰি কাম চলা এই উদ্যোগটোলৈ পুনৰ সক্ৰিয়তা ঘূৰি আহিব বুলি সকলোৱে আশাবাদী। কামৰূপ জিলাৰ আৰক্ষী অভিযান চলাই উত্তৰ গুৱাহাটীৰ জয়গুৰুত কালি এখন ট্ৰাকসহ 64টা চোৰাং গৰু জব্দ কৰে। আৰক্ষীয়ে ঘটনা সন্দৰ্ভত 8জন চোৰাং গৰু ব্যৱসায়ীক আটক কৰিছে। টকিঅ' অলিম্পিকৰ ব্ৰঞ্জৰ পদক বিজয়ী অসম কন্যা লাভলীনা বৰগোহাঁইক দেশৰ সৰ্বোচ্চ ক্ৰীড়া সন্মান মেজৰ ধ্যানচান্দ খেল ৰত্ন বঁটাৰ বাবে মনোনীত কৰা হৈছে। ৰাষ্ট্ৰীয় ক্ৰীড়া বঁটাৰ নিৰ্বাচক কমিটীয়ে লাভলীনাকে ধৰি দেশৰ 11গৰাকী খেলুৱৈ এই খেল ৰত্ন বঁটাৰ বাবে নিৰ্বাচন কৰিছে। টি-20 বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাত আজি সন্ধিয়া 7:30 বজাত হ'বলগীয়া ছুপাৰ 12 পৰ্যায়ৰ এখন খেলত অষ্ট্ৰেলিয়া শ্ৰীলংকাৰ সন্মুখীন হ'ব। আবুধাবিৰ শ্বেখ জায়েদ ষ্টেডিয়ামত কালি অনুষ্ঠিত ছুপাৰ 12 পৰ্যায়ৰ এখন খেলত নামিবিয়াই স্কটলেণ্ডক 4 উইকেটত পৰাজিত কৰে। স্কটলেণ্ডে বেট ধৰিবলৈ আমন্ত্ৰণ লাভ কৰি নিৰ্ধাৰিত 20 অভাৰত 8টা উইকেট হেৰুৱাই 109 ৰাণ সংগ্ৰহ কৰে। প্ৰত্যুত্তৰত নামিবিয়াই 19 অভাৰ আৰু 1টা বলত 6 উইকেটৰ বিনিময়ত নিৰ্ধাৰিত লক্ষ্য অতিক্ৰম কৰে। প্ৰতিযোগিতাৰ আন এখন খেলত কালি ইংলেণ্ডে বাংলাদেশক 8 উইকেটত পৰাজিত কৰে। অসম চৰকাৰৰ অৱসৰপ্ৰাপ্ত জ্যেষ্ঠ উপ শ্ৰম আয়ুক্ত ধীৰেণ গোস্বামীৰ কালি সন্ধিয়া এখন ব্যক্তিগত চিকিৎসালয়ত মৃত্যু হয়। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 68 বছৰ। এতিয়া আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ মুখ্য বাতৰিৰ চমু অৱলোকন আগবঢ়াইছে কুমাৰ ডেভিড দাসে। ৰাজ্যৰ 5টা বিধানসভা সমষ্টিত অহা 30 অক্টোবৰত অনুষ্ঠিত হ'বলগীয়া উপ নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ কালি বিয়লি সামৰণি পৰাৰ বাতৰিটো আজি গুৱাহাটীৰ পৰা প্ৰকাশিত প্ৰায় প্ৰতিখন কাকতেই প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিৰূপে প্ৰকাশ কৰিছে। অসমত 2 কোটিতকৈ অধিক লোকক কোভিড প্ৰতিষেধক প্ৰদান কৰি ৰাজ্য চৰকাৰে মাইলৰ খুঁটি অতিক্ৰম কৰা শীৰ্ষক এটা বাতৰি আজি অসমীয়া খবৰ, নিয়মীয় বাৰ্তা, দ্য চেণ্টিনেলকে ধৰি কেইবাখনো কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰাৰ বিপৰীতে ইজৰাইলী স্পাইৱেৰ পেগাছিছ গোচৰৰ তদন্তৰ বাবে উচ্চতম ন্যায়ালয়ে চাইবাৰ বিশেষজ্ঞৰ 3জনীয়া তদন্ত কমিটি গঠন কৰাৰ বাতৰিটো দৈনিক অসম, অসমীয়া প্ৰতিদিন, দি আছাম ট্ৰিবিউনকে ধৰি একাংশ কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। গুৱাহাটীৰ বেলতলা ছাৰ্ভেৰ বৃদ্ধ দম্পতি হত্যাকাণ্ডৰ সৈতে ঘৰখনৰ পৰিচৰ্যাকাৰীজন জড়িত থকা বুলি আৰক্ষী নিশ্চিত হোৱা তথা ভুক্তভোগীৰ আত্মীয় সাক্ষাৎ কৰি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই সমবেদনা জ্ঞাপন কৰাৰ বাতৰি এটা আজি দৈনিক জনমভূমিকে ধৰি কেইবাখনো কাকতে প্ৰথম পৃষ্ঠাত স্থান দিয়াৰ বিপৰীতে বিয়া সবাহ তথা মৃতকৰ সৎকাৰ আদিৰ উপস্থিতিৰ সৰ্বাধিক সংখ্যা বৃদ্ধি কৰি ৰাজ্য চৰকাৰে কোভিড-19ৰ নতুন এছঅপি প্ৰকাশ কৰাৰ বাতৰি এটা আমাৰ অসম কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। আজি অন্যান্য বাতৰিৰ ভিতৰত আছে, গুৱাহাটী মহানগৰীত শীঘ্ৰে অধিক চিচি কেমেৰা সংস্থাপন কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা প্ৰকাশ, মেজৰ ধ্যানচান্দ খেলৰত্ন বঁটাৰ বাবে অসমৰ লাভলীনা বৰগোহাঁইসহ 11গৰাকী খেলুৱৈৰ নাম অনুমোদন, 2022চনৰ 31 মাৰ্চৰ ভিতৰত অসমত 57টা নতুন বেংক স্থাপন কৰা হ'ব বুলি কেন্দ্ৰীয় বিত্ত ৰাজ্যমন্ত্ৰী ডাঃ ভাগৱত কিষণ ৰাও কাৰাৰ ঘোষণা, অভিনেতা শ্বাহৰুখ খানৰ পুত্ৰ আৰিয়ান খান পুনৰ এবাৰ জামিন লাভৰ পৰা বঞ্চিত ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাত প্ৰকাশিত বাতৰিৰ চমু অৱলোকন। জনসাধাৰণৰ বিত্তীয় লেনদেনৰ সমস্যা দূৰ কৰাৰ উদ্দেশ্যে ৰাজ্যত অহা 31 মাৰ্চৰ ভিতৰত 57টা নতুন বেংক স্থাপনৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্ত, ৰাজ্যৰ 5টা বিধানসভা সমষ্টিত 30 অক্টোবৰত হ'বলগীয়া উপ নিৰ্বাচনৰ প্ৰচাৰৰ সামৰণি, কোভিডৰ নতুন নিৰ্দেশনা ঘোষণা, বিবাহ ধৰ্মীয় অনুষ্ঠানত সৰ্বাধিক 200জন লোকৰ অংশগ্ৰহণৰ অনুমতি, আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ প্ৰাক্তন বাতৰি পৰিৱেশক অবন বৰপূজাৰীৰ দেহাৱসান আৰু টি-20 বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ছুপাৰ 12 পৰ্যায়ৰ এখন খেলত আজি শ্ৰীলংকা অষ্ট্ৰেলিয়াৰ মুখামুখি। এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিল।